Kokrajhar hankhot nabokhoroniyar bisporon Kokrajhar nabokumar khoroniyar bikolpo nai Kokrajhar lokosabha samostit nabokhoroniyai jikibo 2014 tko 2024t barhibo bhotor khar nabokhoroniyai dure montobyo korise jikono protyaban grohon koribole haju hua boli dabi korise hankhot khoroniyai Kokrajhar BJP prarthi dile rajyor rajnitit ghotibo poriborton boru rajniti khek koribole BJP uthi pori lagise kebol tribal rajnitir babe BJP e tisti ase Hagrama mohilarir logot mukhyamantrir bhal bujabuti ase Hagrama mohilarir mul kotha শাসনত আহিব লাগে হয়তো এইবার কোকরাঝারত 2014 কে হয়তো বেশি অধিক মানে পার্সেন্ট ভোট আমাৰ ফালে আহিব পাৰে এনেকৈ সম্ভাৱনা দেখা গৈছে যে হাগ্ৰামা মহিলা ডাঙৰি এতিয়া আমাৰ হিমন্ত সাহাবৰ লগত এটা ধুনীয়া আন্ডাৰষ্টেণ্ডিং আছে তেওঁলোকে এটা কথা যে তেওঁলোকক পাৱাৰ আহিব লাগে আৰু দেখিছে হাগ্ৰামা মহিলা ডাঙৰ মূল ইপিপিএল মানে প্ৰতিদ্বন্দ্বী কিন্তু এটো ঠিক যে হাগ্ৰামা মহিলা ডাঙৰি যদি বিজেপিক সাপোর্ট দি কেন্দ্ৰ নিদিয়ে অহা কাউন্সিল ইলেকশ্যনত কিন্তু হয়তো হাগ্ৰামা অস্তিত্ব নাথাকিব প্ৰমোদ বৰ ডাঙৰি হাগ্ৰামাতকে নবহৰণীয়াৰ বহুত ক্ষেত্ৰত হয়তো তেওঁ কোনো লিবাৰেল বুলি তেওঁলোকে ভাবে জানে সেইকাৰণে মই ৱেলকাম কৰিছোঁ আমি যিকোনো পলিচিতে আমি ৰেডি আছোঁ তেওঁলোকে নিজে খেলে তেওঁলোকক কাৰোবাক খেলাই কোকৰাঝাৰ কিন্তু নবহানা জিকিব ইয়াত কোনো সন্দেহ নাই বিজেপি যিমান দূৰ পাৰোঁ তেওঁলোকে বড়ো ৰাজনীতি খতম কৰা বা অসমত ট্ৰাইবেল ৰাজনীতি খতম কৰাৰ কাৰণে চেষ্টা কৰিছে কিন্তু বিজেপিৰ ভয়ো আছে যে যদিহে বড়োসকলৰ মেইন জেগা কোকৰাঝাৰত বিজেপিয়ে কেণ্ডিডেট দিয়ে গোটেই অসমৰ ৰাজনীতিত আমূল পৰিৱৰ্তন আহিব কাৰণ আজি বিজেপি তৃষ্টি আছে কেৱল ট্ৰাইবেল ৰাজনীতিলৈ আৰু ট্ৰাইবেলসকলৰ আগ্ৰহ হ'ল বড়োসকল আমি চাই আছোঁ যদি বড়োসকলৰ ক্ষেত্ৰত বিজেপি এটা ভুল সিদ্ধান্ত লয় এইটো খান্দবদা হ'ব বুলি আমি আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত